Hello, good morning, Hokoloke. Notun at a video less swagatom the Masu, Akako video to Hakoloke Savo, our Saiba Halpavo. Our Dekisena good day, whole family are here so. A fale, a tritia valise, a tipper, Sarapasta, Moromea, Arubaidu, Ma, Manuzon, Aru Bagin to his head. A solda miazia here so Zuhatole, Zuhato, Carbolezan, Kyozan, the Kamapanako, Kali Hokolubila, Sahiba, video to Hakoloke Sale, Nisa Gompabo, the Ria Ahok, Amalabot, Abnagokolozan Zuhatolo. আৰু এফালে আহি থাকোঁতে ৰাস্তাতে বৰষুণ আহিলেই নহয় চিপচিপিয়া বৰষুণত এনেকৈ গাড়ীত মানে অকণমান দূৰ যাত্ৰা কৰি এনেও ভাল লাগে ন বহুত বেছি দিলে বাৰু ৰৈ দিব লাগিব কিন্তু বহুত বেছি দিয়া নাই এতিয়ালৈকে চিপচিপিয়া বৰষুণ আনিছে আহি থাকোঁতে এনেকৈ মাজে মাজে ভিডিঅ' অকণমান দেখাম আপোনালোকক কিমান কপাল আমাৰ কিমান সৌভাগ্য এয়া এয়া চোৱা এলিফেণ্ট চোৱা আগলৈ চোৱা কৃষ্ণ কৈ দিয়া আৰু এইফালে পৰিবেশটো চাওকচোন ৰাস্তাৰে গৈ থাকোঁতে ওপৰৰ আকাশখন ছাইডৰ সেউজীয়াখিনি মানে ইমান ধুনীয়া এটা দৃশ্য খুব ভাল লাগিলে সেইকাৰণে মই মানে কেমেৰাত ভিডিঅ' নকৰি নোৱাৰিলোঁ ভাবিলোঁ আপোনালোককো দেখাওঁ কেনেকুৱা লাগিছে আপোনালোকে জনাব কমেণ্ট কৰিব দেই আৰু কোনটুকুৰা ৰাস্তা নহয় এডোখৰ চিনিব যদি পাৰিছে তেতিয়াহ'লে নিশ্চয় কমেণ্ট কৰি জনাব মোৰ কিন্তু বিৰাট ভাল লাগিলে এডোখৰ জেগাইদি মানে যাত্ৰা কৰি গতিকে আপোনালোকৰ কেনেকুৱা লাগিলে সেইটোও জনাব তেতিয়াহ'লে আহক গৈ থাকোঁ আগলৈ পাই গ'লোহি ভণ্টিহঁতৰ ঘৰ আৰু ইয়াত যে বহি আছোঁ কিবা এটা যে উলিয়াই আছোঁ কি উলিয়াইছে জানেনে গিফ্ট হয় আৰু আমাৰ ভাগিনৰ কাৰণে যিহেতু ভাগিনৰ কেইদিনমানৰ আগতে তুলনি বিয়া হৈ গ'ল আমি আহিব নোৱাৰিলোঁ আজি আছে ৰিচেপশ্যন আৰু ৰিচেপশ্যনৰ কাৰণে তাইৰ কাৰণে আমাৰ মমাক মামিকৰ ফালৰ পৰা এটা সৰু গিফ্ট আৰু লগত আনিছোঁ এযোৰ বাৰুটি তাইলৈ হৈছেনে নাই হোৱা চাবৰ কাৰণে মই পিন্ধাবলৈ বিচাৰিছোঁ আৰু মৰমক মানে পিন্ধাবলৈ লাগে তাইয়ো আমনি কৰিছে তাইক পিন্ধাই দিবৰ কাৰণে এফালে মৰমে পিন্ধাই দিছে এফালে মই পিন্ধাই দিছোঁ আৰু আমাৰ গিফ্ট দিয়া পৰ্ব শেষ এতিয়া আৰম্ভ কৰিছে বাইদেউ আৰু বাইদেউ আনিছে তাইৰ কাৰণে ৰুলি বুলি কয় যে ৰাউণ্ড শ্বেপৰ তেনেকুৱা আৰু এটা কথা আপোনালোকক ক'বলৈ পাহৰিছিলোৱেই নহয় আমাৰ মানে আজি ভণ্টিহঁতৰ ঘৰত দুটাকৈ অনুষ্ঠান এইফালে যে দেখিছে জোনাক ভাগিনৰ আজি প্ৰথম জন্মদিন প্ৰথম এক বছৰ সম্পূৰ্ণ হৈছে আৰু জন্মদিন আজি তাৰ একেটা দিনতে দুয়োটা পাতি দিছে মানে তাৰ জন্মদিন প্ৰথমতে তাৰ জন্মদিন চেলিব্ৰেশ্যন হ'ব তাৰ পাছতে ভাগিন কুকীৰ ৰিচেপশ্যন পাৰ্টি যিহেতু অকলশৰীয়া মানুহ অকলে সকলোবিলাক হৈছে যা যোগাৰ কৰিবলগা হৈছে সেইবাবে আজি ৰিচেপশ্যনৰ দিনাহে থ্ৰেডিং কৰিবলৈ কইনাৰ মাকে সময় পাইছে দেই এইফালে কইনা মানে বিয়াঘৰৰ পৰিৱেশটো দেখাই দিছোঁ যিহেতু ভিতৰত ইমান সমাগম এতিয়ালৈকে হোৱা নাই বাহিৰতে ৰভা দিয়া আছে পেণ্ডেলৰ তলত তো তাক সেইবিলাকো দেখাম বাৰু আপোনালোকক এতিয়া কইনাই মানে ভাগিনে কেমেৰা লৈ একপাক ঘূৰাই দিব আপোনালোকক বিয়াঘৰৰ পৰিৱেশ দেখাব আৰু এইফালে চাওকচোন বাইদেউ আহি পাকঘৰত সোমালেহিয়েই নহয় এইফালে গেছ জ্বলাই চৰু পাতি হেতা লৰালেই মানে পায়স প্ৰথম যিহেতু বাৰ্থডেৰ কাৰণে প্ৰিপেৰেশ্যন হৈ আছে সেইকাৰণে জোনাকৰ হৈ পায়স বনাই আছে বাইদেউ ভিতৰৰ পৰা হৈ থাকিব এতিয়া বাহিৰৰ পৰিৱেশ চাম আহক এইফালে মুৰ্গী একদম ৰেডি কৰি ৰাখিছে কাটিবৰ কাৰণে আৰু এইফালে ৰৈ আছে এওঁলোক এতিয়া মুৰ্গী কাটিব আৰু চব বাহিৰ মানে নিজৰ নিজৰ কামে কামে লাগি আছে আৰু ৰান্ধিবৰ কাৰণে এইফালে ব্যৱস্থা কৰা হৈছে ইয়াতে কটা বছা আৰু এইফালে ৰন্ধা বঢ়া তো এইফালে এইখিনি দেখিলে আৰু এতিয়া বাকীখিনি দেখাম আপোনালোকক চবে নিজৰ নিজৰ কামে লাগি আছে এইফালে কইনাৰ দেউতাক দেই ঘৰখনত মানে উৎসৱে উৎসৱ এই এজনৰ পৰহিদিনা বিয়া হৈ গৈছে তাৰপৰা কালি ল'ৰা ছোৱালী জন্ম হ'ল এটাৰ আজি বিয়া এটাৰ আজি বাৰ্থডে এইফালে আমাৰ কইনা কিন্তু কইনা ড্ৰেছ দেখোঁ এতিয়ালৈকে মেকআপে হোৱা নাই মেহেন্দি দেখাওঁ কৰিলোঁ নহয় প্ৰথম হ'ব জোনাকৰ বাৰ্থডে কেক কাটিং
এতিয়া আহি গ'লোঁ বাহিৰলৈ আৰু তাৰ জন্মৰ যিটো সময়ত সি জন্ম হৈছিলে সেই সময়টোতে মানে কেক কাটিম বুলি ভাবিলে সেইকাৰণে মানুহ বহুত অহাই নাছিলে যিকেইজন আৰু উপস্থিত হৈ আছিলে সেইকেইজনক লগ লাগিয়ে সেইটো সময়ত কেক কাটিবৰ কাৰণে ৰেডি হৈছে চব ৰেডি কৰি মেলি এতিয়া হ'ব কেক কাটিং তেনেকেই থুলমূলকৈ চলি গ'ল এতিয়া আহিছোঁ বিয়াৰ ৰিচেপশ্যনলৈ আৰু যিহেতু ৰিচেপশ্যনৰ সময় হৈ গৈছে মানুহ আহিব আৰু এতিয়া এইফালে চকী টকী সজায় এইফালে কাম কৰা মানুহকেইজনে চকী টকী চাফা কৰি আছে কিয়নো গেষ্ট আহিবৰ হৈ গৈছে আৰু ভিতৰত এইফালে শিৱসাগৰৰ আলহী আমি প্ৰথমে পালোহি তাৰপিছত এয়া আমাৰ ঘৰৰ ওচৰৰে পেহীহেঁত ভণ্টিকটো দেখিছে মোৰ ভিডিঅ'ত ইহঁতি আহিলে আৰু ইহঁতি জোনাকৰ আৰু কুকিৰ কাৰণে কিবাকিবি গিফ্ট লৈ আহিছে সেইবিলাককে দি আছে তাকে মই ভিডিঅ' কৰি ৰাখিছোঁ সময়ত আৰু স্মৃতি হৈ ৰ'ব তাহাঁতিও চাবলৈ পাৰিব ভাল পাব চাই সেইবুলিয়ে ভিডিঅ' কৰিলোঁ আচলতে তেতিয়াহ'লে আহক এতিয়া ভিডিঅ'টো উপভোগ কৰোঁ পোৱালিটো গিফ্টৰ পৰ্ব হৈ গ'ল এতিয়া কুকিৰ কাৰণে এইফালে এযোৰ কাপোৰ আৰু এযোৰ খাৰু আনিছে তেওঁলোকে কাপোৰযোৰ এইযোৰ মই দেখাই দিছোঁ অকণমান আপোনালোকক কালাৰটো ভালেই লাগিছে খুব ধুনীয়া লাগিছে তাইক ধুনীয়া লাগিব দেখিবলৈ আৰু এযোৰ খাৰু আনিছে এয়া এতিয়া তাই পিন্ধি চাইছে চাইজটো অকণমান তাইলৈ ডাঙৰ হৈছে সেইকাৰণে আজি তাই নিপিন্ধো বুলি কৈছে কাৰণ ঢেৰ মানুহ আহিব আৰু তাতে তাই আলহীৰ লগত লাগি থাকিব লাগিব কোনোবা সময়ত খোল খাই যাবও পাৰে সেইবাবে আৰু এতিয়া আহোঁ আচল পৰ্বলৈ মেকআপ এইফালে মেকআপ কৰিবলৈ তাই আহি গ'ল আমাৰ ভণ্টি মানে ভণ্টিৰ মানুহজনৰ মোমায়েক হৈছে অঁ খুব ধুনীয়া মেকআপ কৰে মেকআপ আৰ্টিষ্ট হয় এজন আৰু সেইকাৰণে ঘৰৰ ছোৱালী যিহেতু তেওঁকেই ক'লে আৰু তেওঁই আহিছে তাইক মেকআপ কৰিবলৈ এতিয়া মেকআপ ষ্টাৰ্ট হৈ গৈছে আৰু একদম শেষত দেখাম আৰু ফাইনেল লুকটো আৰু এইফালে মেকআপৰ সামগ্ৰীবোৰ চাওকচোন মেকআপৰ বক্সটো বাপৰে কিমান যে কি বস্তু আছে ক'ত কি হয় একোৱেই নাজানো মেকআপৰ একোৱেই নলেজ নাই মোৰ কাৰণ মই একো মেকআপ নকৰোঁ তেনেকৈ আৰু আমাৰ দিনততো এইবিলাক নাছিলেই আমাৰ তুলনি বিয়া হওক বা বিয়াবিলাকত নিজেই যি যি জানো তাকেই কৰিছিলোঁ আৰু এতিয়া ইভিনিং ৱাক মানে বিয়াঘৰত থাকি আমনি লাগিছে ইমান গৰম আৰু ইমান মানুহ আহিছে আমিতো ভিতৰতে থাকিছিলোঁ ভিতৰত থাকি থাকি আমনি লাগিলে তাতে আৰু বিচনাতনো কিমান থাকিম আৰু মানে গৰমটোকতো ক'বই নালাগে কাৰেণ্টটো গুচি গুচি যায় যে এতিয়া সেইকাৰণে আমি এইফালে আমাৰ পেহীদেউ আৰু মই ৰাস্তাত ফুৰিবলৈ আহিছোঁ অকণমান মানে তেহেঁতি এইডোখৰলৈ অহা বেছিদিন হোৱা নাই যে গতিকে আমিও এইটো চানচেটে ওচৰ পাঁজৰৰ জেগাবিলাক চাইছোঁ আৰু এতিয়া আকৌ আহি আছোঁ এতিয়া বিয়াঘৰলৈ বুলি এইফালে দেখিছে নাই বহুতো বিয়াঘৰটো আমি ঘূৰি ফুৰিছোঁ একদম পূৰা এতিয়া মানুহৰ ঘৰৰ সংখ্যাবোৰ অকণমান হেৰেঙা এতিয়া বহি আছোঁ অকণমান ৰভাৰ তলত মানুহৰ মাজত আলহী হৈ আৰু ইফালে ভণ্টিয়ে জোকাই আছে কুকিক তাই আলহী অতিথি আপ্যায়ন কৰাত ব্যস্ত মৰমক আৰু সেইদিনাখন কোনে পায় এইটো একেবাৰে ৰাতিৰ দৃশ্য আৰু ভিডিঅ'টো মই লোৱা নাই বাৰু কুকিয়ে লৈ আছিলে ভাগিনে মই সেইটো সময়ত মানে অকণমান ভাগৰ লাগিলে বুলি জিৰাইছিলোঁগৈ গা পা ধুই অকণমান শুই দিলোঁ ইফালে বাহিৰত এইখন মানে একদম পূৰা নৃত্য নাটিকা চলি আছে মৰমে হেনো খুব নাছিলে মইতো বাৰু ভিডিঅ'তহে দেখিছোঁ বাকী সকলো পূৰা নাছিলে তাকে ভিডিঅ' লৈছিলে ভাগিনে তাকে মই ভিডিঅ'টো শেষত এড কৰি দিছোঁ আশা কৰোঁ চাই ভাল পাব
এতিয়া একেবারে সন্ধ্যা মানে প্রায় 11টা বাজিলে বিয়া ঘর একদম জনশূন্য সকল ঘরা ঘড়ি গল এটা আমি ঘরলে যাবলে বলি রেডি হয়েছো আর এফালে কইনার দেউতাক এফালে কইনা এফালে কইনার ভায়েক আর ভন্টি তেহক এড়ি আইসু বেয়াই লাগছে আজি দিন আসলে থাকবে লাগছিল কিন্তু উপায় নাই না জোনাক ভাইটি বাই বাই গাড়ির ভিতর বাই গাই দিয়া বাই গাই দিয়া বিয়া শেষ।